নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাজ আসামিজ ৰেচিপিলৈ লৈ আনিছোঁ লাই শাক। লাই শাক আজি মই খাৰ বনাম। লাই শাকৰ খাৰ বনাবলৈ মোক প্ৰথমতেই লাগিব খাৰ। ভীমকলৰ খাৰ মই বনাই লৈছোঁ। লাগিব খুদ চাউল, খুদ চাউলকেইটাও মই বনাই ল'লোঁ। পাঁচফোৰণ, নিমখ, তেজপাত, নহৰু আদা আৰু কেঁচা জলকীয়া, মিঠাতেল, এইখিনিয়ে লৈ মই আজি লাই শাকৰ খাৰখিনি বনাম। চাউল কেইটামান ধুই পেলাই 2 চামুচমান হ'ব দি পেলাই মই গেন্দা বেচনত পিচি খুদ চাউল বনাই লৈছোঁ। এই বাচনটো গৰম হৈছে, প্ৰথমতে মই পাঁচফোৰণকেইটা দি লৈছোঁ। পাঁচফোৰণ দিয়াৰ পিছত মই মিঠাতেল দিছোঁ। মিঠাতেল বেছি নাই, এতিয়া 1 চামুচমানৰ জোখৰি দিছোঁ। এতিয়া মই নহৰু আদাও দি দিছোঁ, তেজপাতখিনা দি দিছোঁ আৰু কেঁচা জলকীয়াও দি দিছোঁ। খুচাকেইটাও এতিয়া ধৰি দিছিলোঁ যে এইকেইটাই হৈ দিছোঁ। ঢালি এই লৰাই খাৰ 3 চামুচ ঢালি দিছোঁ। এতিয়া 3 মিনিটমান সময় ৰ'ব লাগিব। এই লাই শাকৰ খাৰখিনি হৈ গৈছে, মই এতিয়া নমাই দিম। ধুনীয়াকৈ নমাই পেলাই ধুনীয়াকৈ সজাই দিম। লাই শাকত থকা পানীখিনি শুকাই গৈছে। এতিয়া মই অকণমান গৰম পানী দি উতলাই দিম। বেছি সময় নালাগে, 2 মিনিটমান সময় ৰাখিলেই হ'ব। এয়া লাই শাকৰ খাৰ বনাই হৈ গ'ল। মই ধুনীয়াকৈ সজাই দিছোঁ। আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।